नमस्कार, आज मैं बनाब लैसो बइल चिकेन। एने बइल चिकेन कारण कि सामग्री प्रयोजन? एया मैं इतना पिंज लैसो, कटि लैसो आलू सरक आदा नहर कूटि लैसो, नरसिंहर पात, बिलाही, पानीखिनि मैं इतना उतल दीसूँ। इतना सरक कटि ला मांगखिन इतना जुग कर दीसूँ। इतना मैं इतना आलूखिनि जुग कर दीसूँ, लगते आदा नहरुखिनिओ दि दिसु। यात मय यात पातलकय कातिलुआ पियास एटा दि दिसु, आपोनालके डांगरकौ दिबो पारे, लगते बिलाही एटाओ दि दिसु, नरहिंगर पात केखिलेमान दि दिसु। यात एसामुस निमख दि दिसु। यात मय এইখিনি ভালদৰে মই এতিয়া লৰাই দিছোঁ। ইয়াত মই কাটি দিয়া কেঁচা জলকীয়া দুটাও দি দিছোঁ, লগতে এচামুচ জালুকৰ গুড়ি। এইখিনি ভালদৰে লৰাই লৈছোঁ। আপোনালোকে কেৰাহীটো বনাব পাৰে, মই ইয়াত সহজ পদ্ধতিৰে বনোৱাটো দেখুৱাইছোঁ আপোনালোকক। ইয়াত মই ঢাকনিখন অকণমান সময় কাৰণে লগাই দিছোঁ। ঢাকনিখন গুচাই চাইছোঁ, এইখিনি ভালদৰে উতলিছে আৰু হেতাখনৰে ভালকৈ লৰাই দিছোঁ। এইখিনি ভালদৰে উতলিছে। এতিয়া মই ঢাকনিখন লগাই ইয়াত মই এটা চিটি লগাই দিছোঁ। চিটিটো ঠাণ্ডা হ'লে, লগতে এইখিনিও ঠাণ্ডা হৈ গৈছে, ঢাকনিখন গুচাই চাইছোঁ, এইখিনি খুব সুন্দৰকৈ সিজি গৈছে আৰু খাবলৈও খুব ধুনীয়া হৈছিলে। সঁচাকৈ আপোনালোকে খাই চাবচোন বাৰু, কেনেকুৱা লাগে মোক জনাব আপোনালোকে। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্রাইব।